হেল্ল মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক আজি আমি তোমালোকৰ ক্লাছ টেনৰ ছায়েন্স চেপ্টাৰ ছিক্সৰ জীৱন প্ৰক্ৰিয়াৰ আমি প্ৰশ্নাৱলী প্ৰশ্নখিনি তোমালোকৰ আগলৈ লৈ আনিছোঁ। তো আজি আমি সেইখিনি আলোচনা কৰিম, এটা পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। ইয়াত তোমালোকৰ প্ৰথম প্ৰশ্নকেইটা আছে পেজ নং 95 কুৱেশ্যন এনচাৰ, 95 পেজৰ কুৱেশ্যন এনচাৰখিনি হৈছে এক নম্বৰত দিয়া আছে, মানুহৰ দৰে বহুকোষী জীৱ অক্সিজেনৰ প্ৰয়োজন পূৰাবলৈ কিয় ব্যাপন প্ৰক্ৰিয়া পৰ্যাপ্ত নহয়। উত্তৰ, বহুকোষী জীৱৰ ক্ষেত্ৰত শৰীৰৰ সকলোবোৰ কোষেই চৌপাশৰ পৰিৱেশৰ লগত প্ৰত্যক্ষ সংস্পৰ্শত নাথাকিবও পাৰে, সেয়েহে সাধাৰণ ব্যাপন প্ৰক্ৰিয়া এনে জীৱৰ প্ৰতিটো কোষৰ অক্সিজেনৰ প্ৰয়োজন পূৰাবলৈ পৰ্যাপ্ত নহয়। এতিয়া তোমালোকৰ 2 নম্বৰ প্ৰশ্নটো দিছে যে আমি কিহৰ পৰা ভিত্তি কৰি কোনো এটা জীৱ জীৱিত নে মৃত ঠাৱৰ কৰিম। উত্তৰটো সুধিয়া আছে, কোনো এটা বস্তু জীৱিত নে হয় নে নহয় তাক জানিবলৈ তলৰ চত্ৰসমূহ ব্যৱহাৰ কৰা যায়। প্ৰথমতে আছে খাদ্য গ্ৰহণ, 2 নম্বৰত দিছে বৃদ্ধি শ্বসন, 4 নম্বৰত দিয়া আছে চলাচল, 5 নম্বৰত দিয়া আছে প্ৰজনন। এইখিনি কাম কৰিলে জীৱ এটা জীয়াই আছে নে নাই সেইটো আমি ঠাৱৰ কৰিব পাৰিম। 3 নম্বৰত দিয়া আছে প্ৰশ্নটো, জীৱৰ বাবে প্ৰয়োজনীয় কোনবিলাক কেঁচা সামগ্ৰী সিহঁতে বাহিৰৰ পৰিৱেশৰ পৰা আহৰণ কৰি লয়। উত্তৰটো আছে, জীৱ এটাই বাহিৰৰ পৰিৱেশৰ পৰা কেঁচা সামগ্ৰী হিচাপে প্ৰধানকৈ কাৰ্বনযুক্ত অণুসমূহ গ্ৰহণ কৰে। এই কেঁচা সামগ্ৰীসমূহ জীৱৰ শক্তি আহৰণ আৰু শৰীৰৰ বৃদ্ধিৰ বাবে ব্যৱহাৰ কৰে। 4 নম্বৰ প্ৰশ্নটো দিয়া আছে, জীৱৰ জীৱন বৰ্তি থাকিবলৈ তুমি কোনবিলাক প্ৰক্ৰিয়াক অতি প্ৰয়োজনীয় বুলি গণ্য কৰিবা। উত্তৰটো দিয়া আছে, জীৱৰ জীৱন চলাচল জীৱন চলাই নিবৰ বাবে দৰকাৰী হোৱা জীৱন প্ৰক্ৰিয়াসমূহ হ'ল পৰিপুষ্টি, শ্বসন, পৰিবহণ আৰু ৰেচন। এইখিনি কাম কৰিলে জীৱ এটাৰ জীৱন বৰ্তি থাকিব পাৰি বুলি ভাবিছোঁ। তোমালোকে কি ভাবিবা কমেণ্ট কৰিবা। পেষ্ট নং 101 কুৱেশ্যন এনচাৰ, 101 থকা কুৱেশ্যনখিনি হৈছে, 1, স্বপোষিত আৰু পৰপোষিত পুষ্টি পাৰ্থক্যসমূহ কি। উত্তৰ, স্বপোষিত আৰু পৰপোষিত পুষ্টি পাৰ্থক্য হ'ল, 1, স্বপোষিত পুষ্টি পাৰ্থক্যটো এইটোৱে যে স্বপোষিত পুষ্টিত জীৱই বাহিৰা পৰিৱেশৰ পৰা কেঁচা সামগ্ৰী আহৰণ কৰি নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি লয়। আনহাতে পৰপোষিত পুষ্টিত জীৱ এটাই খাদ্যৰ বাবে আন জীৱৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। 2 নম্বৰত দিয়া আছে পৰপোষিত পুষ্টি, স্বপোষিত পুষ্টিৰ প্ৰকাৰ মাথো এটা, আনহাতে খাদ্যৰ প্ৰকাৰ আৰু তাক আহৰণ কৰা পদ্ধতিৰ ওপৰত নিৰ্ভৰ কৰি বেলেগ বেলেগ জীৱৰ ক্ষেত্ৰত পৰপোষিত পুষ্টি বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে। পৰপোষিত পুষ্টি মানে পাণ গছ, তাৰপৰা সেই জালুক গছ, এইবোৰ পৰপোষিত, আৰু স্বপোষিত তামোল গছজোপা স্বপোষিত পুষ্টি, আৰু ফুল এইবোৰ সকলো স্বপোষিত, আৰু পাণ গছ জালুক গছ এইবোৰ সব পৰপোষিত। 2 নম্বৰত দিয়া আছে সাল সংশ্লেষণৰ বাবে প্ৰয়োজনীয় হোৱা প্ৰতিটো কেঁচা সামগ্ৰী উদ্ভিদে ক'ৰ পৰা আহৰণ কৰে। উত্তৰ, সাল সংশ্লেষণৰ বাবে প্ৰয়োজনীয় হোৱা প্ৰতিটো কেঁচা সামগ্ৰী উদ্ভিদে তলৰ উল্লেখ কৰা উৎসসমূহৰ পৰা আহৰণ কৰে। সেইকেইটা আছে, ক, পানী, উদ্ভিদে মাটিৰ পৰা মূলেৰে শোষণ কৰে, পানীটো মাটিৰ পৰা উদ্ভিদে শোষণ কৰে। খত দিয়া আছে কাৰ্বন ডাইঅক্সাইড, বায়ুমণ্ডলৰ পৰা উদ্ভিদে পতৰন্ধ্ৰৰ মাজেৰে CO2 আহৰণ কৰে, কাৰ্বন ডাইঅক্সাইড পতৰন্ধ্ৰ পাতেদি উদ্ভিদে আহৰণ কৰে। গত দিয়া আছে ক্লৰ'ফিল, উদ্ভিদৰ সেউজীয়া পাতত থাকে, ক্লৰ'ফিল উদ্ভিদৰ সেউজীয়া পাতত থাকে। আৰু ঘ, সূৰ্যৰ শক্তি, সূৰ্যৰ পৰা পাতে আহৰণ কৰে। 3 নম্বৰ প্ৰশ্নটো এতিয়া আছে, আমাৰ পাকস্থলী এচিডৰ ভূমিকা কি। এই প্ৰশ্নটো তোমালোকৰ 2020 চনৰ মেট্ৰিক পৰীক্ষাৰ আহি গৈছে, আৰু ইয়াৰ উত্তৰটো হৈছে, আমাৰ পাকস্থলীত থকা হাইড্ৰক্লৰিক এচিডৰ মুখ্য কাৰ্যসমূহ হ'ল, ই পাকস্থলীত এক আম্লিক মাধ্যমৰ সৃষ্টি কৰি প্ৰটিন বিশ্লেষী উৎসেচক পেপচিনৰ ক্ৰিয়াত সহায় কৰে। পাকস্থলীত থকা হাইড্ৰক্লৰিক এচিড খাদ্যত থকা বেক্টেৰিয়া ধ্বংস কৰে। 4 নম্বৰ প্ৰশ্নটো হৈছে, পাচক উৎসেচকৰ কাৰ্য কি। হৈছে পাচক উৎসেচকৰ কাৰ্য কি। উত্তৰটো দিয়া আছে, খাদ্য অদ্ৰৱণীয় জটিল শোষণ
অযোগ্য অর্পণ সরল শোষণযোগ্য অবস্থালৈ রূপান্তরিত করাত পাচক উৎসেচকবোৰে গুরুত্বপূর্ণ ভূমিকা পালন করে। পাঁচ নম্বর দি আছে শোষণ হব পৰাকৈ ক্ষুদ্রান্ত খাদ্য কেনেকৈ পাচন হয়। উত্তর ক্ষুদ্রান্তর আন্ত আবরণীকরণ অসংখ্য আঙুলি সদৃশ প্রবর্ধক সৃষ্টি হয় যাক ভিলাই বুলি কোৱা হয়। এই ভিলাইবোৰে শোষণৰ বাবে পাকস্থলীৰ পৃষ্ঠকালী বৃদ্ধি ঘটায়। ভিলাইবোৰ রক্তনলীৰ সৈতে সংযুক্ত হৈ থাকে। এই রক্তনলীবোৰে শোষিত খাদ্য প্রতিটো কোষলৈ কঢ়িয়াই নিয়ে। পেজ নং 105 কুৱেশ্যন এনচাৰ 105 নং পেজৰ এই কুৱেশ্যন এনচাৰ সেইখিনি হৈছে এক শ্বসনৰ অক্সিজেন আহৰণৰ ক্ষেত্ৰত স্থলচৰ জীৱ এটাৰ জলজ জীৱ এটাতকৈ সুবিধা কি। এই প্ৰশ্নটো 2017 চনতো আহি গৈছে। তাৰ উত্তৰটো হৈছে শ্বসনৰ অক্সিজেন আহৰণৰ ক্ষেত্ৰত স্থলচৰ জীৱ এটাৰ জলজ জীৱৰ এটাতকৈ সুবিধা এই যে বায়ুমণ্ডলত থকা অক্সিজেনৰ পৰিমাণ পানীত দ্ৰৱীভূত অৱস্থাত থকা অক্সিজেনতকৈ বহু বেছি। সেইবাবে জলজ জীৱসমূহে স্থল জীৱৰ তুলনাত বেছি ঘন ঘনকৈ শ্বাস প্ৰশ্বাস ল'ব লগা হয়। তিনি নম্বৰ প্ৰশ্নটো দিয়া আছে মানুহৰ শৰীৰৰ অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড কেনেদৰে প্ৰবাহিত হয়। মানুহৰ শৰীৰক অক্সিজেন কাৰ্বন ডাই অক্সাইড কেনেদৰে প্ৰবাহিত হয়। উত্তৰটো হৈছে অক্সিজেন O2 পৰিবহণ। এক নম্বৰ দিয়া আছে অক্সিজেন কেনেদৰে প্ৰবাহিত হয়। তেজত থকা লোহিত ৰক্ত কণিকাত হিমগ্ল'বিন নামৰ শ্বাসৰঞ্জকবিধৰ সহায়ত মানুহৰ দেহত অক্সিজেন প্ৰবাহিত হয়। দুই নম্বৰতে দিয়া আছে হিমগ্ল'বিন অক্সিজেনৰ চাৰিটা অণুৰ সৈতে সংযোগ হৈ অক্সিহিমগ্ল'বিন নামৰ এটা অস্থিৰ যৌগ গঠন কৰে। তাৰ দ্বাৰাই তেজক অক্সিজেনযুক্ত কৰে। ইয়াৰ যিটো বিক্ৰিয়া সেইটো হৈছে অক্সিজেন প্লাছ হিমগ্ল'বিন গছটো অক্সিহিমগ্ল'বিন। এতিয়া দিয়া আছে কাৰ্বন ডাই অক্সাইড CO2ৰ পৰিবহণ। এক নম্বৰতে দিয়া আছে শ্বসন প্ৰক্ৰিয়াৰ সময়ত উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড তেজে সংগ্ৰহ কৰে যিবোৰ পিছলৈ অক্সিজেনবিহীন হৈ পৰে। দুই নম্বৰত দিয়া আছে হিমগ্ল'বিনৰ কাৰ্বন ডাই অক্সাইডৰ প্ৰতি আসক্তি অতি কম আৰু কাৰ্বন ডাই অক্সাইড অক্সিজেনতকৈ পানীত বেছিকৈ দ্ৰৱীভূত হয়। সেয়েহে ই তেজত মুখ্যতঃ দ্ৰৱণীয় ৰূপত প্ৰবাহিত হয়। চাৰি নম্বৰতে দিয়া আছে প্ৰচুৰ গেছ বিনিময়ৰ কাৰণে মানুহৰ হাওঁফাও কিদৰে গঠিত হৈছে। উত্তৰ দিয়া আছে হাওঁফাওৰ ভিতৰত থকা ক্লুম নলী কিছু দূৰ তললৈ নামিয়ে ক্লুম নলীটো দুটা শাখাত বিভক্ত হৈছে। এই শাখা দুটা ক্লুম শাখা বোলে। ক্লুম শাখাৰ প্ৰত্যেকটো ভাগ হৈ শেষত গৈ সৰু সৰু অসংখ্য ঠাল ঠেঙুলি পৰিণত হয়। এইবোৰক ক্লুম শাখা বোলে। আঙুলিৰ মূৰবোৰ ফুফুলা আৰু বেলুন সদৃশ বায়ুকোষ থাকে। বায়ুকোষবোৰৰ বেৰ অত্যন্ত পাতল। বেৰত অসংখ্য ৰক্তবাহী কৈশিক নলী জালৰ দৰে ছাটি থাকে। ইহঁতৰ ভিতৰতেই অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড গেছ বিনিময় ঘটে। এতিয়া পেজ নং 112 কুৱেশ্যন এনচাৰ 112 নং পেজৰ কুৱেশ্যন এনচাৰখিনি দিয়া আছে ইয়াত। তে এক নম্বৰতে দিয়া আছে নেফ্ৰনৰ গঠন আৰু কাৰ্য বৰ্ণনা কৰা। উত্তৰ নেফ্ৰনৰ গঠন বৃক্কৰ অসংখ্য পাতল বেৰৰ ৰক্তজালিকা থাকে। এই ৰক্তজালিকাবোৰ লগ লাগি কাষদিশ নলিকা গঠন হয়। প্ৰতিটো বৃক্কত এনেধৰণৰ অসংখ্য নলিকাৰ একক থাকে। এইবোৰক নেফ্ৰন বোলে। নেফ্ৰন হ'ল বৃক্কৰ এক প্ৰাথমিক কাৰ্যকৰী একক। প্ৰতিটো বৃক্কতে একৰ পৰা দুই নিযুত নেফ্ৰন থাকে। তোমালোকে ইয়াত আমি ছবিটো আঁকি দিয়া নাই। ছবিটো আঁকিবলৈ অলপ সহজ নহয়, চ' তোমালোকে কিতাপৰ পৰা চাই ল'বা। নেফ্ৰনৰ কাৰ্য নেফ্ৰনবোৰে প্ৰাথমিক অৱস্থাত গ্লুক'জ এমিনো এচিড লৱণ আৰু প্ৰচুৰ পৰিমাণৰ পানী চেকি লোৱাৰ পাছৰ নলিকাৰ একক অংশত অধিশোধন কৰি লয়। তেজত দ্ৰৱীভূত হৈ থকা বৰ্জিত পদাৰ্থৰ ওপৰত ভিত্তি কৰি পানীভাগ অধিশোধন হয়। প্ৰতিটো বৃক্কত উৎপন্ন হোৱা মূত্ৰ নেফ্ৰনৰ দীঘল নলিকাৰে মূত্ৰনলীলৈ সোমাই আহে। নেফ্ৰনবোৰ হ'ল বৃক্কৰ মৌলিক বন্দী ধৰ্মনি পৰিশ্ৰাৱণ একক। নেফ্ৰনবোৰৰ গঠন দীঘল নলীৰ দৰে যাৰ এটা মূৰ কাপ আকৃতি।
2 নম্বৰ প্ৰশ্নটো দিয়া আছে উদ্ভিদে কি কি উপায়েৰে বৰ্জ্য পদাৰ্থ ত্যাগ কৰে উত্তৰ উদ্ভিদে ৰেচন পদাৰ্থবোৰ বিভিন্ন পদ্ধতিৰে শৰীৰৰ পৰা বাহিৰ কৰি দিয়ে কট দিয়া আছে গেছীয় পদাৰ্থ উদ্ভিদে শ্বাস কাৰ্যৰ দ্বাৰা পত্ৰন্ধ্ৰৰ মাজেৰে CO2 গেছ আৰু সালোকসংশ্লেষণৰ সময়ত O2 ত্যাগ কৰে O2 মানে অক্সিজেন খত দিয়া আছে তৰল পদাৰ্থ কেনেদৰে উলিয়াই দিয়ে প্ৰচ্ছেদন প্ৰক্ৰিয়াৰ পত্ৰন্ধ্ৰৰ মাধ্যমে গছে তৰল বৰ্জিত পদাৰ্থ ত্যাগ কৰে গত দিয়া আছে অন্যান্য বৰ্জিত পদাৰ্থ কেনেদৰে গছে ত্যাগ কৰে অন্যান্য বৰ্জিত পদাৰ্থ যেনে ৰেজিন আৰু আঠা আদি গছৰ পৰ্ব আৰু পৰ্বৰ মাধ্যমৰ মাজেৰে ওলাই আহে কিন্তু আঠাটো কেনেকৈ ওলাই দেখিছে ৰেজিনটো মানে হেৰিয়ে গছে তলত মাটিৰ চাৰিওকাষে ত্যাগ কৰে সেইকাৰণে গছৰ চাৰিওকাষটো সেই সাৰ হৈ যে থাকে সেইটো কাৰণে 3 নম্বৰতে এতিয়া আছে কেনেকৈ মূত্ৰোৎপাদনৰ পৰিমাণ নিয়ন্ত্ৰণ কৰিব পাৰি উত্তৰ মূত্ৰোৎপাদনৰ পৰিমাণ নিয়ন্ত্ৰণ কৰাৰ বিক্ৰয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এই মূত্ৰোৎপাদনৰ পৰিমাণ নিৰ্ভৰ কৰে বিশেষকৈ নেফ্ৰনৰ দ্বাৰা অধিশোধন হোৱা পানীৰ পৰিমাণৰ ওপৰত যদি দেহ অতিৰিক্ত পানী বেছি থাকে তেতিয়া অধিশোধন কম হয় আৰু মূত্ৰ বেছি উৎপাদন হয় আকৌ দেহত পানীৰ পৰিমাণ কম হ'লে নেফ্ৰনে বেছি পৰিমাণৰ পানী অধিশোধন কৰে ফলত মূত্ৰ উৎপাদন কম হয় ইয়াৰ উপৰি বৰ্জিত পদাৰ্থ ইউৰিয়া ইউৰিক এচিড লৱণ আদি পৰিমাণ বেছি হ'লে মূত্ৰ উৎপাদন বেছি হয় আৰু কম হ'লে মূত্ৰ উৎপাদন কম হয় তো তোমালোকে যদি কোনো এতিয়ালৈকে কোনোবাই যদি ছাবস্ক্রাইব নাই কৰা চেনেলটোতে ছাবস্ক্রাইব কৰি দিবা আৰু লাইক কৰিবা